হেল্ল' বন্ধু বান্ধৱীসকল, আপোনালোকৰ কি খবৰ? মোৰ বৰ্তমান ভালে, মানে ভালেই আছোঁ আৰু, ইমানো ভাল নহয় আৰু, আছোঁ আৰু, জীয়াই আৰু। আৰু মোৰ মানে ভাল খবৰ এটা আছে বা আপোনালোককো জনাম, মানে বহুত ভাল খবৰ এটা আছে আৰু দুদিনৰ পিছত জনাম আপোনালোকক মোৰ ভাল খবৰটোনো কি। মই আপোনালোকক জনাই আছোঁ, দুদিনমানৰ পিছত মই ভিডিঅ'টো ভালকৈ আপোনালোকক কৰি দেখাম আপোনালোকক মোৰ ভাল খবৰটোনো কি জনাম আৰু। আৰু মই এইকেইদিন মনটো ইমান ভাল লগাও নাই, মনটো মানে অকলে থাকি কিবা বৰিং লাগি থাকে মানে। আৰু ঘৰত কাম বনো নাই, এনেগুটি মানে খোৱা আৰু বোৱাহে হৈছে, খাই বৈ আৰু শকত হৈ গৈছোঁ। মাজতে কিমান কষ্ট পিছে খীণাইছিলোঁ, এতিয়া খীণোৱাটো কোনো সাৰ্থকেই নাইকিয়া হ'ল মানে। আৰু এতিয়া মানে আকৌ একেটাই শকত হৈ গ'লোঁ, এতিয়া মনটো সেইটো বহুত বেয়া লাগে মানে। আৰু শকত হ'লে মনটো ভাল নালাগে দেই, ক্ষীণ হ'লে বহুত ভাল লাগে মোৰ অকণমান, কিন্তু শকত হৈ যোৱাৰ পৰা মনটো অলপ বহুত বেয়াও লগা হ'ল। ইমান মানে পটককৈ যে মই এমাহৰ মানে ভিতৰতে বহুত শকত হৈ গ'লোঁ মই। তাকে কাম বন বা এক্সাৰচাইজো কৰিছোঁ, তেওঁ ৱেইটটো কমাব পৰা নাই, খোৱা বোৱাটো কণ্ট্ৰল কৰিছোঁ বাৰু, মাজতে খুব মানে পূৰা খায়ে থাকোঁ মানে। ভাতটো আগতে মই বহুত কমাইছিলোঁ, তেতিয়া মানে এই দিলোঁ, বোলো শকত হ'লেও হ'ল। তেতিয়া চাইছোঁ নাই, বেছি শকত হৈ গৈছোঁ ন, তেওঁলোকেতো দেখি আছে মোক লাইভতো হ'লেও ভিডিঅ'ত হ'লেও, মোকতো আগতকৈ শকত দেখিছে। আৰু মই মানে আপোনালোকক ভাল খবৰ এটা জনাই আছোঁ এইকেইদিনতে, আৰু মই সেইটো কাৰণেহে জনা আগতীয়াকৈও জনাইছোঁ আৰু মোৰ ভাল খবৰটো কি ভাল খবৰ আপোনালোকক ধুনীয়াকৈ মই জনাই আছোঁ আৰু এইকেইদিনতে আৰু দেই। আৰু যদি মোৰ ভিডিঅ'টো চাইছে প্লিজ মানে লাইক কৰিবলৈ নাপাহৰিব প্লিজ, আৰু যোনে আজিও মই মানে ছাবস্ক্রাইব কৰা নাই প্লিজ ছাবস্ক্রাইব এটা কৰি দিব। আৰু মই ভিডিঅ'টো ইমান বনাব নাজানো, আৰু ভিডিঅ'টো ইমানতে মই সামৰিলোঁ।